সো চেক আউট কৰা হ'ল, বেগ চেক ল'লোঁ, এতিয়া ওলাই যাওঁ। 10টাই বাজিল, কমে দেৰিয়ে হ'ল আচলতে, বিকজ লাগিছে 3 ঘণ্টা দূৰত আছে। চ' এনিৱে ব'লক এতিয়া আৰু জাৰ্ণি ষ্টাৰ্ট দিওঁ, উইল নট ষ্টপ এনিৱেৰ। এতিয়া আৰু চিধা লগ পাম লোকেশ্যনত, মানে মাজে মাজেও লগ পাই থাকিম। So guys, আমি the first pit stop to লৈছোঁ at this petrol pump, because গাড়ীত তেল ভৰোৱা নাছিলোঁ। এতিয়া তেল ভৰাই লওঁ, লাইক আই ছেড গাইজ, গোটেই কষ্টখিনি মই কৈ থাকিম আপোনালোকক। চ' এতিয়া আমি 1500 ৰুপিজৰ তেল ভৰাই আছোঁ, বিকজ from our location, the falls that we are going, yes, কৈ দিওঁ guys, আমি Moopun Falls গৈ আছোঁ। তো কাংচুৰী ফেফেৰ নামটো চবেই শুনিছে। Moopun is an offbeat place, অলপ দূৰো আছে, তো ইয়াৰ পৰা 100 কিলোমিটাৰমান হয়। তো 1500 মানতো তেল যাবই বা নাই বাৰু, আই হেভ টু গো বেক অলছ'। চ' এতিয়া তেলটো এতিয়া ভৰাই লওঁ, এণ্ড দেন আই ডোণ্ট থিংক উইল ষ্টপ এনিৱেৰ, মে বি ব্ৰেকফাষ্ট কৰিব। চ' লেটছ কিপ অন গ'ইং। চ' গাইজ, আমি খাবলৈ এখন ৰেষ্টুৰেণ্টত ৰখিছিলোঁ। ৰেষ্টুৰেণ্টনে কি হয়, কিবা কোৱাংচিং বেলে চামথিং, বাট ইয়াতে যি ভাবিছিলোঁ সেনেকুৱা একো পোৱা নাই খাবলৈ। তো আই থিংক আমি আগতেই খাম, বিকজ মইতো বাৰু ব্ৰেকফাষ্ট কৰি আহিছোঁ, বাট মাই ফ্ৰেণ্ডছ দে হেভেণ্ট ইটেন এনিথিং। চ' আই গেছ আমি এতিয়া আগতে যাওঁ নেকি। বাকী গাইজ, যোনখিনি জেগাত আমি এতিয়া আছোঁ এইখিনি বহুত বেছি ধুনীয়া হয়। চ' গাইজ, আমি গৈতো আছোঁ আৰু আমি এতিয়া ফাইনেল ষ্ট্ৰেচ অফ মানে ৰাস্তাটোত আছোঁ। তো মেইন ৰোডৰ পৰা আপোনালোকে ৰাইট টাৰ্ণ লৈ ল'ব লাগে, আৰু এতিয়ালৈকে মই গুগল মেপছে ফ'ল' কৰি আহি আছোঁ। আৰু মই যিমান শুনিছোঁ গুগল মেপছৰ লোকেশ্যনটো বোলে কাৰেক্ট আছে। বাট দেন দিছ ষ্ট্ৰেচ অফ ৰোড যোনটো আপোনালোকে মানে চালে, ইটছ লাইক চ' ডেম বিউটিফুল। আপোনালোকে চাওক জাষ্ট জেগাটো বহুত বেছি ধুনীয়া। দ্য স্কাই ইজ ব্লু, দেট ইজ দ্য গাড়ী। এইফালে দুজনীমান বাইদেউ আছে, এতিয়া ভাত খাই আছে। তো এতিয়া ফাৰ্মিং চাৰ্মিং হৈছেগৈ, বাট বহুত বেছি ধুনীয়া। মানে এনেকুৱা হৈছে মই মোপুন গৈ নাপালেও হ'ব, এইখিনিতে বহি দুখনমান ফটো উঠি লওঁ, এনেকুৱা হৈছে। বাট ইটছ ভেৰি নাইচ। আহাতেও মানে ইট ৱাজ আ ভেৰি চিনিক ৰোড। আৰু এতিয়া মোপুন ফলছটো আই থিংক ইষ্ট জয়ন্তীয়া হিলছত আছে, বুলি আহোঁতে আমি জয়ন্তীয়া হিলছৰ বৰ্ডখন পাৰ কৰিলোঁ। মানে শ্বুট কৰা নহ'লে, সেইটো ইষ্ট জয়ন্তীয়া হিলছৰো। চ' আৰু বেছি দূৰ নাগাইছে ইয়াৰ পৰা, আই থিংক around 10-15 minutes আছে according to Google Maps. So এতিয়া আমি কুটিলি যাম, but I'm just stretching my legs because non-stop drive কৰি আছোঁ. But this place is really pretty. চ' গাইজ, আপোনালোকে য'ত গেটখন এইমাত্ৰ চালে, তাৰ পৰা আপোনালোকে সোমোৱাৰ আগতে ল'ব লাগিব টিকেট, আৰু এইখন হৈছে টিকেট। এখন টিকেটৰ দাম হয় 50 টকা। চ' তাৰ পৰা অলপ সোমাই আহিলে আপোনালোকে পাৰ্কিং এৰিয়াটো পাব, য'ত আপোনালোকে গাড়ীখন থৈ বা বাইকত যদি আহিছে বাইক থৈ ইউল হেভ টু ৱাক টুৱাৰ্ডছ দ্য ফল। এতিয়া ফলটো ক'ত আছে ময়ো ঠিককৈ নাজানো, বাট দেন লেট আছ ষ্টাৰ্ট ৱাকিং। মাই ফ্ৰেণ্ডছ আৰ অলৰেডি গোয়িং এহেড, চ' ব'লক আমিও যাওঁ। বাট দ্য প্লেচ ইজ ৰিয়েলি মতলব সুন্দৰ। চ' ট্ৰেকিংটো গাইজ ফাইনেলি আৰম্ভ কৰিলোঁ, আৰু দ্য প্লেচ লুকছ ৰিয়েলি নাইচ। আপুনি অকণমান ট্ৰেক কৰিব লাগে পাৰ্কিঙৰ পৰা 10-15 মিনিটছমান টু ৰিচ দ্য ফলছটোৰ আৱাজটো এনেই আহি আছে দিয়কচোন। এণ্ড নাজানো আপোনালোকে শুনা পাইছেনে নাই। ৱেইট লেট মি চি কি ইয়াৰে পৰা দেখা পায়নে নাই। আই থিংক উই শ্বুড বি এবল টু। এইটোৱে হয় নেকি গাইজ ফল যোনটো দেখা পাইছে আপোনালোকে উইথ এ বিচ। চ' এই ফলছটোৰ মানে যোনটো স্পেচিয়েলিটি হয়, ইটছ নট অনলি এ ফলছ, ইট অলছ' হেজ এ বিচ কাইণ্ড অফ এ থিং। তো ব'লক এতিয়া গৈ থাকোঁ জল্দি। এতিয়া বাজিছে গাইজ এৰাউণ্ড 2টা। চ' ইয়াতে আমি বেছি সময়ো মানে থাকিব নোৱাৰিম, বিকজ ঘূৰিও যাব লাগিব। আৰু লাইক আই ছেড, মই আজি গুৱাহাটী ঘূৰি যাম বুলি ভাবিছোঁ। চ' উইল স্পেণ্ড এজ মাছ টাইম এজ উই কেন, আৰু আচ্ছি ফটোজটো নিকালনি হে, চব কৰা হ'লে উইল গো বেক। আই গেছ আমি ফলছটো আহি পালোঁ গাইজ। এইটো ফলছৰ ওপৰখিনিহে লাগি আছে, আৰু আমিতো তলত যাবহে বিচাৰি আছোঁ। This is how the falls looks from the top. এতিয়া দেখোন পানী বহুখিনি কমেই আছে। ফাইনেলি পাবলৈ ওলাইছে মোপুন ফলছ। তো য'ৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ তাৰে পৰা এৰাউণ্ড 15 মিনিটছ ট্ৰেক কৰি আপোনালোকে পাই যাব। চ' ইটছ এ নাইচ প্লেচ ফৰ পিপল যোনে ট্ৰেক কৰিব নোৱাৰে, বা হেল্থ ইছ্যুজ আছে, বা বয়সস্থ মানুহো আহিব পাৰে, বিকজ মই যিমান ভালেখিনি ট্ৰেক কৰিব লাগে। এইটো চব আহি পালোৱে। কেমেৰামেন অলপ আগফালে দেখাই দিয়া। তো আপোনালোকে পৰিৱেশ চাব পাৰিছে। লাইক আই ছেড, এই ফলছটোৰ এটা ইউনিকনেছ আছিল, বিকজ ইট হেজ আ বিচ।
লগত দ্য ফলছটোতো আছেই চ' মই গোটেইখিনি দেখাই দিম আপোনালোকক লাহে লাহে ডোন্ট ৱৰি So guys, as you can see, it was a Moopun Falls. Like I said, it's a really beautiful place. অকণমান দূৰ হৈ যায় শ্বিলঙৰ পৰা একচুৱেলি গুৱাহাটীৰ পৰা শ্বিলং যিমান দূৰ মোপুন ফলছ শ্বিলঙৰ পৰাও সিমানেই দূৰ তো 2 hours 2.5 hours 3 hours আপোনাৰ নিশ্চয় লাগি যাব কিন্তু after you come to this place you're not gonna regret it at all because আপোনালোকে just মোৰ 360 শ্বট এটা মানুহ নাই কৰো মোৰ ওচৰত I mean what can I say এনেকুৱা জেগা ক'ত পাব সেই শ্বিলঙত য'ত you can have the entire place to yourself so it's really nice ভাল লাগে এনেকৈ because নহ'লে চব জেগাত বহুত বেছি ভিৰ হয় পানীটো ঠাণ্ডা হয় আৰু ফলছটোত নিশ্চয় গা ধুব মন গৈছে কিন্তু যদি মোৰ কাহ চৰ্দি হয় মই ঘৰত যাম মায়ে মোক ঠিকছে চকস্লিম দিব তো এনে পানীত ধুবতো নাযাব বাট য়েছ আমি এতিয়া অলপ এনজয় কৰিম অল দেট ইজ মিচিং ইজ গাইড যেতিয়া খাব লৈ আনিলে লগতে বহুতে মানে মজা লাগিলে পিকনিক টাইপ এনেকৈ কৰি এইখিনিত বাট ননদলেছ ইটছ ৰিয়েলি নাইচ চ' গাইজ এতিয়া আমি পানীত নামিবলৈ গৈ আছোঁ ডেম পানীটো বহুত ঠাণ্ডা বাট দিছ ফলছ লুকছ ৰিয়েলি নাইচ আৰু এইটো চেণ্ডি বিচ এটাও আছে চিল আউট So guys, আপোনালোকে চাব পাৰিছেনে নাই মই নাজানো but then there is a rainbow which is forming right there. I hope মোৰ ফোনে কেপচাৰ কৰিবলৈ পাৰিছে but it's looking really beautiful. So guys, এতিয়া বাজিছে around 2:42 আৰু আমাৰ মোপুন ফলছ এক্সপ্ল'ৰ কৰা হৈ গ'ল আপোনালোকে চাব পাৰিছে এতিয়া জাষ্ট কেইজনমান মানুহ আহিছে এইফালে তেওঁলোকেও খাই আছে চ' এইটোৱে কিবা খাবলৈ আহিলে ভাল লাগিল হয় এতিয়া আমি ৰিটাৰ্ণ কৰিব বিকজ যাওঁতে আকৌ 3 ঘণ্টা লাগিব আৰু ইটছ গোইং টু টেক এ লট অফ টাইম আৰু মই গুৱাহাটীও ঘূৰি যাব আছে চ' কুইকলি ইয়াৰ পৰা ওলাই দিওঁ আৰু অন দ্য ৱে ক'ৰবাত লাঞ্চো কৰিম বিকজ ভোকো এতিয়া লাগিছে বিকজ ৰাতিপুৱা জাষ্ট ব্ৰেকফাষ্টেই কৰিছিলোঁ আপোনালোকে যে চাইছিলে বাট দেন য়েছ মোপুন ফলছ ইজ এ ভেৰি ৰেকমেণ্ডেড প্লেচ আপোনালোকে যে মেঘালয় আহে ক্ৰাংচুৰি ফেফেতকৈও মইতো ক'ম কি মোপুন ফলছ আহক come with a group of friends come alone bring some food and you are gonna have an awesome time here so guys আমি মোপুন ফলছৰ পৰা ওলাই আহিলোঁ এই আগফালে গলিটো দিলে ওলাই আহি আমি এখন এতে ট্ৰেডিশ্যনেল খাচী ফুডৰ এখন হোটেল টাইপো ক'ব পাৰি হোটেল পালোঁ চ' এতিয়া বাজিছে এৰাউণ্ড 3:40 আৰু লাগিছে ঠিকছে ভোক তো ভাবিছে এতেই ভাতকেইটা খাই দিওঁ নেকি বিকজ ইট লুকছ ফ্ৰেছ আৰু এই দালি ভাতিটো ন আই এম এ ফেন অফ ৰাইচ So guys, this is the food I'm gonna have. Dali, bhat, and it is chicken. Looks really yum. কিন্তু ভোকটো লাগছে তো এতিয়া যিয়ে দিয়ে খাই ল'বই পাৰিম So guys, খাবলৈ গৈ আছোঁ দিয়ক এতিয়া It's plain food, just the kind I like. This one? This one is that one. So guys, খাই বইতো ওলালোঁ এখন আমরা দেখিলে কি খালোঁ তো মই চিকেন লৈছিলোঁ দালি আৰু ভাত মানে দালি টাইপৰ এইটো কাৰী আছিলে চ' আমাৰ টোটেল 3 something তিনিজন মানুহ which I think is okay because ইয়াৰে যিকোনো ধাবাত খালে আপোনাৰ আৰামত 1000 টকামানটো খৰচ হৈয়ে গ'ল হয় চ' কনচিডাৰিং যে কেনেকুৱা সৰু যদি আপুনি দোকানত আহে আপোনালোকে লোকেল ফুডো পাব আৰু লগতে এইটো ফ্ৰেছ হ'ব একেবাৰে চ' ইউ কেন ডেফিনেটলি ট্ৰাই আৰু ইয়াতে একচুৱেলি কিছুমান ইণ্টাৰেষ্টিং ষ্টৰিজো শুনিবলৈ পালোঁ গাইজ এবাউট মোপুন তো শুনাৰ পিছত একচুৱেলি অলপ বহু লাগিছে চ' মানে যোনজনী অ'নাৰ হয় তেওঁ ক'লে যে মোপুন ফলছ বোলে অলপ হণ্টেড হয় তো মানে তেওঁ আমাক এনেকৈ ক'লে কি বস্তু মানে তাতে বেছি যাব মানা কৰিছে মানে তাতে বোলে তেওঁ কোৱা মতে আই ডোণ্ট বিলিভ ইন গ'ষ্ট বাট দেন মানে ইটছ হণ্টেড বোলে চ' দেয়াৰ আৰ মানে গ'ষ্ট উইচ লাইক মানুহ টানি লয় বোলে চামথিং পানীৰ ভিতৰত তো এনেকুৱা বোলে বহুত ষ্টৰিজ আছে চ' আই ৰিয়েলি ডোণ্ট ন' হাউ মাছ দেট ইজ ট্ৰু But yes, that was something really scary because আমি just গৈ আহিছোঁ গৈ অহাৰ পিছতে এইটো শুনোতে ভয়ো লাগিছে হ'ব পাৰে মানে গাইজ ছুপাৰ নেচাৰেলৰ কাৰো বিষয়ে কিয়ে ক'ম আই ডোণ্ট ৱান্ট টু চে বিকজ ইটছ এ ভেৰি কণ্ট্ৰভাৰ্চিয়েল টপিক কিন্তু য়েছ দেট ৱাজ জাষ্ট চামথিং দেট আই ৱান্ট টু শ্বেয়াৰ উইথ ইউ বাট দেন য়েছ গেট আপোনালোকে যদি খাম বুলি ক'ৰবাত আহে ইয়াতে নিশ্চয় সোমাব পাৰে মোপুন ফলছ মানে ওলাই আহিলে ৰাস্তাটোৰ পৰা ইয়াতে পাব চ' এইটো হৈছে জেগা গাইজ য'ত পাব মাই ফ্ৰেণ্ডছ আৰ অলছ' কামিং আউট এতিয়া চ' এতিয়া আমি আৰু নৰখোঁ ক'তো বিকজ বহুত দেৰি হৈছে This is the place exactly এই সাইনবোৰ্ডখনৰ অপজিটত কিবা যে লিখা আছে মুখা লালং সামথিং চ' जो भी हो এতিয়া আমি জাৰ্নি ষ্টাৰ্ট দিওঁ
So guys, এতিয়া বাজিছে around 5:30 আৰু মই আদি ল'লো এটা টয়লেট বেড বিকজ বহুত জোৰে লাগিছিল টয়লেট. So guys, আমাৰ শ্বিলং আৰু ৰিচ কৰিবলৈ around 1 ঘণ্টামান লাগিব according to Google পাবা. তো ছানছেটো লাহেকৈ হৈছে, আন্ধাৰ নামি আহিব. So I hope কি পুৰা আন্ধাৰ লাগি যোৱাৰ আগতে আমি এটলিষ্ট শ্বিলং টাউন সোমাই ল'ব পাৰোঁ বিকজ মই আজি গুৱাহাটীও যাম বুলি ভাবিছোঁ. So it will become quite late. So yes, that's the update. এতিয়া আৰু একো I guess there's nothing much to do. এতিয়া চিধা শ্বিলং যাম, শ্বিলঙৰ পৰা চিধা ঘৰ. So এতিয়ালৈকে যদি ভাল পাইছে গাইজ লাইক এটা দি দিব আৰু যদি ছাবস্ক্ৰাইব কৰে নাই ছাবস্ক্ৰাইবো কৰি ল'ব আৰু নিজৰ লগ বন্ধুকো দিব আকৌ বিকজ এনেকুৱা আৰু বহুত এক্সাইটিং এপিছ'ডছ বাকী আছে ইনাৰ মেঘালয় ছিৰিজ. আৰু এনেকৈ ব্লগ কৰি ৰাস্তা পাৰ নকৰিব বেয়া কথা হয়, বাট দেন এতিয়া খালী কাৰণে মই কৰিছোঁ. চ' আই উইল কেচ ইউ গাইজ চুন. So guys, এতিয়া বাজিছে 7:21 and I am going back home. So I dropped my friends off at Shillong. তাৰে পিছত এতিয়া মই ঘৰত গৈ আছোঁ. লাইক মই আজি যাম বুলি ভাবিছিলোঁ, একচুৱেলি এতিয়া অলপ ৰিগ্ৰেটেই কৰি আছোঁ বিকজ বহুত বেছি ৰাতি হৈ গ'ল. তো ঘৰ পাওঁতে পাওঁতে মই ৰাতি হ'ব, বাট দেন কালি একচুৱেলি অলপ কামো আছিল মোৰ ঘৰত, সেইকাৰণেও মই ওলাবলৈ মানে ৰেডি হৈছোঁ ইয়াৰ পৰা. চ' এতিয়া আৰু বাছ একো নকৰোঁ, ভাবিছিলোঁ চাহ খাব ৰখিম, বাট এতিয়া ৰাতি আৰু ৰখাটো ঠিক নহ'ব গাইজ. তো এতিয়া একদম চিধা আৰু ঘৰত গৈ লগ পাম দিয়ক. চ' গাইজ এতিয়া ফাইনেলি আহি পালোঁ দিয়ক টোল গেট. মানে একদম হাড়ৰ বিষ উঠি গৈছে গাড়ী চলাইছিলে বিকজ মোৰ ইমান এটা স্বভাৱ নাই, বাট দেন এতিয়া আৰু বেছি দূৰ নাই, এতিয়া পামেই আৰু গুৱাহাটী. চ' গুৱাহাটী গৈ আৰু ৰেষ্ট ল'ম আৰু মানে শুম আৰু ভাত খাই, আজি আৰু একো কৰিবলৈ শক্তি নাই.